নিশাৰ ভাগত উদুলি মুদুলি পৰিৱেশ জামুগুৰিহাটৰ দোকা চাপৰি গাঁৱত। জামুগুৰিহাটৰ দুগৰাকী দৰিদ্ৰ পৰিয়ালৰ যুৱকৰ সফলতাত আত্মহাৰা দোকা চাপৰি গাঁৱৰ ৰাইজ। দৰিদ্ৰ পৰিয়ালৰ প্ৰিয়াংকু শইকীয়া আৰু ৰূপজ্যোতি বৰুৱা গামোচা পিন্ধাই আশীৰ্বাদ প্ৰদান গাঁওবাসীৰ। যোৱাকালি ঘোষণা কৰা চতুৰ্থ বৰ্গৰ ফলাফলৰ পাছতে জামুগুৰিহাটৰ দোকা চাপৰি গাঁৱত নিশাৰ ভাগত উৎফুল্লিত পৰিৱেশে দেখা দিছে। আৰ্থিকভাৱে পিছপৰা গাঁওখনৰ দুগৰাকী দৰিদ্ৰ ঘৰৰ যুৱক ক্ৰমে প্ৰিয়াংকু শইকীয়া আৰু ৰূপজ্যোতি বৰুৱাই সদ্যঘোষিত চতুৰ্থ বৰ্গৰ পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছতে গাঁওখনৰ ৰাইজে গামোচা পিন্ধাই আশীৰ্বাদ প্ৰদান কৰে। উল্লেখযোগ্য যে দুয়োগৰাকী যুৱকৰ পিতৃয়ে দিন হাজিৰা কৰি সন্তানক কঠোৰ সংগ্ৰামৰ মাজেদি লালিত পালিত কৰিছিল। সন্তানৰ সফলতাত আনন্দত আত্মহাৰা দিন হাজিৰা কৰা পিতৃ। স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত হোৱা পৰীক্ষাৰ কাৰণে চৰকাৰক বিশেষভাৱে ধন্যবাদ দুয়োগৰাকী যুৱকৰ। আজি মই উত্তীৰ্ণ হৈ খুবেই আনন্দিত অনুভৱ কৰিছোঁ আৰু মোৰ মা দেউতাৰ কষ্টৰ বাবে মই তেখেতসকলকো ধন্যবাদ দিছোঁ আৰু গাঁওবাসীৰ সহায় সহযোগিতাৰ বাবেও তেখেতসকলকো বহুতখিনি ধন্যবাদ দিছোঁ। লগতে এই বৰ্তমান হিমন্ত বিশ্ব শৰ্মাদেৱৰ যি চৰকাৰ, তেখেতসকলে যিভাৱে স্বচ্ছ আৰু নিকাভাৱে এই পৰীক্ষাটো সম্পূৰ্ণ কৰিলে আৰু এই ক্ষেত্ৰত মোৰ লগতে আৰু বিভিন্ন পিছপৰা আৰ্থিকভাৱে পিছপৰা ল'ৰা ছোৱালীৰ উন্নতি হৈছে আৰু সেই বিষয়ত মই হিমন্ত বিশ্ব শৰ্মাদেৱক আন্তৰিকতাৰে ধন্যবাদ দিছোঁ আৰু সদৌ অসমবাসীক মোৰ ফালৰ পৰা আজি ঘোষণা হোৱা সদ্যঘোষিত অসম চৰকাৰৰ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত মই চতুৰ্থ বৰ্গৰ নিৰ্বাচিত হৈছোঁ। এই সুযোগতে মই এই সামাজিক মাধ্যমৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ইমান এটা স্বচ্ছ আৰু নিকা নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে। এনে ক্ষেত্ৰত আমাৰ দৰে পিছপৰা গাঁও তথা আমাৰ দৰে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ পৰা এজন লোকে বান্ধিব নোৱাৰে এটা চৰকাৰী চাকৰি লাভ। জামুগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।